সন্মুখত হিমালয় পৰ্বত আহি থিয় হলেও 1 লাখ চাকৰি দিমেই, এইদৰে মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দুখীয়া দৰিদ্ৰৰ বাবে প্ৰয়োজনত 20 ঘণ্টা ইণ্টাৰনেট কৰ্তন কৰিব চৰকাৰে। খানাপাৰা পশু চিকিৎসালয় খেলপথাৰত এক বিশাল সমাৱেশ অনুষ্ঠিত কৰি ৰাজ্য চৰকাৰে 24টা বিভাগৰ 11,236গৰাকী প্ৰাৰ্থীক বিতৰণ কৰিলে নিযুক্তি পত্ৰ। এই অনুষ্ঠানৰ শুভাৰম্ভ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। 8টা বিভাগৰ 27গৰাকী প্ৰাৰ্থীক প্ৰতীকী ৰূপত নিযুক্তি পত্ৰ প্ৰদান কৰি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰে যে সকলো প্ৰত্যাহ্বান নেওচি চলি থাকিব অসমৰ উন্নয়নৰ অশ্বমেধ যাত্ৰা। স্বচ্ছ নিকা নিযুক্তি প্ৰক্ৰিয়াৰ দ্বাৰাই এখন সবল সৰ্বশ্ৰেষ্ঠ অসম গঢ়াৰ প্ৰক্ৰিয়া আৰম্ভ কৰাৰ পোষকতা কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অনুষ্ঠানটোত নিযুক্তি পত্ৰ বিতৰণ কৰা পদসমূহৰ ভিতৰত গৃহ বিভাগটো 5,335টা, উচ্চ শিক্ষা আৰু কাৰিকৰী বিভাগত 927টা, বিদ্যালয় শিক্ষা বিভাগত 3,811টা, পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত 277টা, মেডিকেল শিক্ষাকে ধৰি স্বাস্থ্য পৰিয়াল কল্যাণ বিভাগত 299টা, লোকনিৰ্মাণ বিভাগত 304টা, জলসিঞ্চন বিভাগত 137টা, পৰিৱেশ আৰু বন বিভাগত 33টা, দক্ষতা নিয়োগ আৰু উদ্যমিতা বিভাগত 24টা, পশুপালন আৰু পশু চিকিৎসা বিভাগত 27টা, ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগত 13টা, ৰূপান্তৰণ আৰু উন্নয়ন বিভাগত 11টা, পৰ্যটন আৰু হস্ততাঁত বস্ত্ৰশিল্প বিভাগত ক্ৰমে 6টাকৈ মুঠ 12টা, মহিলা আৰু শিশু বিকাশ জনস্বাস্থ্য কাৰিকৰী বিভাগ আৰু তথ্য প্ৰযুক্তি বিভাগত ক্ৰমে 4টাকৈ 12টা, পৰিবহণ বিভাগ আৰু তথ্য প্ৰযুক্তি বিভাগত ক্ৰমে 4টাকৈ 12টা, পৰিবহণ জলসম্পদ আৰু মীন বিভাগত ক্ৰমে 3টাকৈ 9টা, সমবায় বিভাগত 2টা, গৃহ আৰু নগৰ পৰিক্ৰমা বিভাগ তথা উদ্যোগ আৰু ৰাজহুৱা প্ৰতিষ্ঠান বিভাগ আৰু তথ্য জনসংযোগ বিভাগত 1টাকৈ মুঠ 3টা পদত নিযুক্তি পত্ৰ প্ৰদান কৰা হৈছে। এই নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠানতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 26খন ক্ষেত্ৰত হোৱা বিতৰ্ক উদ্ধৃতি দি ভাষণ প্ৰসংগত কয় যে দুখীয়া যুৱক যুৱতীৰ স্বাৰ্থৰ বাবে কেৱল 2 ঘণ্টাহে নহয়, প্ৰয়োজন হ'লে 20 ঘণ্টা ইণ্টাৰনেট কৰ্তন কৰিবলৈ কুণ্ঠাবোধ নকৰোঁ। উল্লেখ যে উক্ত গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানটিত ৰঞ্জিত কুমাৰ দাস, পীযুষ হাজৰিকা, অতুল বৰা, কেশৱ মহন্ত, ডাক্টৰ ৰণজ পেগুকে ধৰি আন আন মন্ত্ৰী বিধায়কৰ লগতে বিভিন্ন বিভাগৰ উচ্চপদস্থ বিষয়াসকলো উপস্থিত থাকে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ আছামীট।